সামরিক অভিধানত এনকাউন্টাৰ শব্দৰ অৰ্থ কি? অভিযুক্ত এগৰাকী নিয়ালত দোষী প্ৰমাণিত নোহোৱালৈকে গুলিয়াবলৈ আপোনাক কোনখন আইনে অনুমতি দিলে? আৰক্ষী সঞ্চালক প্ৰধান হল বুলিয়েই আপুনি আইনৰ ঊৰ্ধত নেকি? ডিজিপি জিপি সিঙক প্ৰশ্ন আলফা স্বাধীনৰ। ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান জিপি সিং আৰু সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনৰ মাজত আৰম্ভ হৈছে তীব্ৰ বাদানুবাদ। বিগত সোমবাৰে আলফা স্বাধীনে ভুৱা এনকাউণ্টাৰ প্ৰসংগত আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙক কঠোৰ সকিয়নি দিছিল। বিদ্ৰোহী সংগঠনটোৰ প্ৰচাৰ বিভাগৰ সদস্য কেপ্টেইন ৰোমেল অসম স্বাক্ষৰিত বিবৃতিটোত আৰক্ষী সঞ্চালক প্ৰধানগৰাকীক কঠোৰ সকিয়নি দি কোৱা হৈছিল, বাৰে বাৰে অসমৰ থলগিৰিৰ ওপৰত ভুৱা এনকাউণ্টাৰেৰে বীৰত্ব প্ৰদৰ্শন কৰা হয় বন্ধ কৰক, নহয় অসমেৰক, এয়া আমাৰ শেষ সকিয়নি। আলফা স্বাধীনৰ পৰা এনে কঠোৰ সকিয়নি পোৱাৰ পাছত আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে বিগত 15-20 বছৰত চাকৰি জীৱনত বিভিন্ন উগ্ৰপন্থী সংগঠনৰ পৰা ভাবুকি পাই অহাৰ কথা প্ৰকাশ কৰিছিল। তেওঁ অসমৰ উন্নয়নৰ সমভাগী হ'বলৈ আলফা বিদেশৰ পৰা ঘূৰি আহিলে অসম এৰিব বুলিও মন্তব্য কৰিছিল। যোৱা মোৰ চাকৰি কালত প্ৰায় দেশৰ ভিতৰত যিমানখিনি ৰাজ্য আছে আৰু য'ত য'ত মেইন উগ্ৰবাদী সংগঠন আছে তেওঁলোকৰ পৰা মই এনেকুৱা ভাবুকি যোৱা 15-20 বছৰ ৰেগুলাৰলি পাই আহিছোঁ, অকল অসমৰে নহয়। বাকী এটা কথা মই ক'ব খুজিছোঁ যে তেওঁলোকে যিটো বিদেশত আছে, বিদেশৰ পৰা যদি ইয়াত আহে, আমাৰ যিটো মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যিটো উন্নয়নৰ কথা কৈ আছে, বিদেশৰ পৰা ইয়াত আহি যদি উন্নয়নৰ সম্ভাগী হয়, তাৰপিছত যদি কয় যে মই ইয়াৰ পৰা যাব লাগে। আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙৰ এনে প্ৰতিক্ৰিয়াৰ পাছতে আলফা স্বাধীনেও দিছে প্ৰত্যুত্তৰ। বুধবাৰে বিদ্ৰোহী সংগঠনটোৰ প্ৰচাৰ বিভাগৰ সদস্য কেপ্টেইন ৰোমেল অসম স্বাক্ষৰিত এটা বিবৃতিযোগে কেইবাটাও প্ৰশ্ন সোধা হৈছে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীক। বিশেষকৈ ভুৱা এনকাউণ্টাৰ প্ৰসংগত বিবৃতিটোত আলফা স্বাধীনে লিখিছে, পৃথিৱীৰ প্ৰত্যেক দেশৰ আইন ব্যৱস্থাক আমি সন্মান কৰোঁ, কিন্তু আপুনি কি কৰিছে? অভিযুক্তক বিনা বিচাৰে গুলিয়াই তাক এনকাউণ্টাৰ নাম দিয়ে। আৰক্ষীৰ সৰ্বোচ্চ আসনত থাকিও আপুনি আজিলৈ নিশিকিলে সামৰিক অভিযানত এনকাউণ্টাৰ শব্দৰ অৰ্থ কি? অভিযুক্ত এগৰাকী নিয়ালত দোষী প্ৰমাণিত নোহোৱালৈকে অপৰাধী নহয়, তেনে অভিযুক্তক গুলিয়াবলৈ আপোনাক কোনখন আইনে অনুমতি প্ৰদান কৰিলে? আৰক্ষী সঞ্চালক প্ৰধান হল বুলিয়েই আপুনি আইনৰ ঊৰ্ধত নেকি? আজিলৈকে আপোনালোকে যিমানবোৰ এনকাউণ্টাৰ কৰিলে সেয়া শুদ্ধ বুলি প্ৰমাণ কৰিব পাৰিছেনে? আজিকালি প্ৰত্যেকগৰাকী ব্যক্তিৰ হাতে হাতে মোবাইল থকাৰ দৰে আপোনালোকৰ হাততো নিশ্চয় আছে। তেনেস্থলত আপোনালোকৰ কটকটীয়া নিৰাপত্তাৰ তত্বাৱধানত থকা অভিযুক্ত এগৰাকীয়ে হাতকেৰিয়াসহ কেনেকৈ পলাবলৈ সক্ষম হ'ব আৰু কি পৰিস্থিতিত আৰক্ষীয়ে গুলিয়াবলৈ বাধ্য হয় সেয়া মোবাইলত ধৰি ৰাখি ন্যায়ালয়ত দাখিল কৰিব নোৱাৰে কিয়? আনহাতে আপোনালোক এনে কি দিব্য দৃষ্টিৰ অধিকাৰী হ'ল যে নিশাৰ ঘোৰ অন্ধকাৰতো অভিযুক্তৰ ভৰি লক্ষ্য কৰি লক্ষ্যভেদ কৰিব পাৰে সেয়া প্ৰমাণিত কৰিবলৈ প্ৰত্যাহ্বান জনালোঁ। যদিহে প্ৰমাণ কৰিব নোৱাৰে তেন্তে এইবোৰ আপোনালোকৰ মিথ্যাচাৰ নহয় নেকি? আপোনাৰ এনে মিথ্যাচাৰ এজন কিশোৰেও নিশ্চয়কৈ বুজি পায়। ইপিনে যদি আৰক্ষী সঞ্চালক প্ৰধান জিপি সিং ইমানেই নিকা আৰু আইনপৰায়ণ, তেন্তে ৰহস্যজনক পথ দুৰ্ঘটনাত নিহত SI জোনমণি ৰাভাৰ ক্ষেত্ৰত বৈষম্য কিয় বুলিও প্ৰশ্ন কৰা হৈছে আলফা স্বাধীনৰ বিবৃতিটোত। SI কেলেংকাৰীৰ সৈতে জড়িত PK দত্তক আপোনালোকে জামিন লাভৰ সুবিধা কৰি দিয়া নাই জানো বুলিও বিবৃতিটোত উত্থাপন কৰা হৈছে প্ৰশ্ন। এই প্ৰসংগত বিবৃতিটোত কোৱা হৈছে, অখিল গগৈৰ ক্ষেত্ৰত ওলোটা, এটা বছৰতকৈ অধিক সময় বন্দিত্ব জীৱন পাৰ কৰাৰ পাছতো বাৰে বাৰে নিয়াৰ আদালতলৈ মাতি উদ্দেশ্য প্ৰণোদিতভাৱে মানসিক অত্যাচাৰ কৰিবলৈ এৰা নাই আৰু এতিয়া সেয়া আপোনালোকৰ চৰিত্ৰলৈ পৰিৱৰ্তন ঘটিছে। যদিহে আইন আপোনাৰ মতেই চলিব লাগে তেন্তে আদালত ন্যায়ালয়ৰ প্ৰয়োজন কত? সেইবোৰ উঠাই নিদিয়ে কিয়? ইপিনে অতি সম্প্ৰতিলৈ যিমানকেইটা ভুৱা এনকাউণ্টাৰ হৈ গ'ল আৰু সেই এনকাউণ্টাৰত গুলী চলোৱা প্ৰতিগৰাকী আৰক্ষীৰ সম্পূৰ্ণ তথ্য আমাৰ হাতত আছে বুলি উল্লেখ কৰা হৈছে 3 পৃষ্ঠাৰ বিবৃতিটোত। সেই জ্যেষ্ঠজনে নিৰ্দেশ দিলেই বাছ বিচাৰ নোহোৱাকৈ এনে কাম নকৰিবলৈ নিম্ন পৰ্যায়ৰ আৰক্ষী বিষয়াসকলক আহ্বান আলফা স্বাধীনৰ।
এনেকৈ পুনৰ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ বিৰুদ্ধে হোচাৰ হৈ পৰিছে আলফা স্বাধীন। কিন্তু বিদ্ৰোহী সংগঠনটোৱে উত্থাপন কৰা প্ৰশ্ন তথা অভিযোগবোৰৰ প্ৰসংগত আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ প্ৰতিক্ৰিয়া কি হয় সেয়াও হ'ব লক্ষণীয়। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।